নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে দিনটো শুভ হোৱাৰ কামনাৰে পুনৰ এটি ভিডিঅ'লৈ মই মীনা বৰাই আপোনালোকৰ ওচৰলৈ আহিলোঁ। আশা কৰোঁ আপোনালোক ভালেই আছে, আপোনালোকৰ সুস্বাস্থ্যৰ কামনা কৰিলোঁ। প্ৰিয় বন্ধু বান্ধৱীসকল, আহকচোন মোৰ ভিডিঅ'টিৰ মাজলৈ যাওঁ। বন্ধু বান্ধৱীসকল, এয়া চাওকচোন মোৰ ফুলনিলৈ অহা সন্মুখ ভাগটো এনেদৰে হয়। এয়া চাওক, এইটো মোৰ সন্মুখ ভাগটো হয় এয়া, আৰু এইফালে মই আপোনালোকক দেখুৱাব খুজিছোঁ। এয়া চাওক, মই ইয়াতে ইন্দ্ৰমালতীৰ কাটিংবিলাক লগাই ৰাখিছিলোঁ। প্ৰায়বিলাক ইন্দ্ৰমালতীৰ কাটিং মই ইতিমধ্যে টাবত লগালোঁ, সেয়া মই আপোনালোকক দেখুৱাম বাৰু। এয়া চাওকচোন মোৰ এই সন্মুখ ভাগটোৰ ফুলখিনি এনেদৰে ধুনীয়াকৈ এয়া কলি আহিছে, এয়া এনেদৰে আছে। মই ভাবিছোঁ মোৰ ফুলনিৰ এই সন্মুখ ভাগটো আজি অলপমান বেলেগ কৰি দিওঁ, মানে প্লাণ্টখিনি বেলেগ বেলেগকৈ সজাই দিওঁ। এয়া মই এই টাবটো এইখিনি ঠাইৰ পৰা লৈ গৈছোঁ, এইফালে আনিছোঁ মই এই টাবটো। সদায় একে হৈ থাকিলে ফুলনিখন দেখিবলৈ ভাল নালাগে, সেয়ে মই ভাবিলোঁ আজি মই মোৰ ফুলনিৰ সন্মুখ ভাগটো অলপমান বেলেগ কৰি দিওঁ। এজোপা বহুত লেতেৰা হৈছে, ইমান চাফা কৰি থাকোঁ তথাপিও বন গজিয়ে থাকে। মানি তুমিও কৰি দিবা নেকি কাম? এইখিনি মই এনেদৰে কৰিলোঁ। ইয়াক কিছে ইন্দ্ৰমালতীৰ কাটিংবোৰ মই এনেদৰে লগাই থৈছোঁ, চাফা কৰিব লগা হৈছে, চাফা কৰিব লাগিব পাছত। এইখিনি মই এনেদৰে থৈ দিলোঁ। এয়া চাওক, টাবৰ পৰা এয়া ফুলৰ চোপাবিলাক এনেদৰে ওলাই গৈছে, সেইবাবে মই অকণমান এনেদৰে ৰুকি দিছোঁ। এয়া চাওক, মই এতিয়া এইখিনি চাফা কৰি লওঁ। চাফা কৰি লৈ মই পুনৰ এই জেগাখিনি সজাই লওঁ, তাৰপাছত আপোনালোকক লগ পাই আছোঁ। এয়া চাওক, মই এনেদৰে প্লাণ্টখিনি সন্মুখ ভাগটো এনেদৰে সজাবলৈ চেষ্টা কৰিছোঁ। এয়া চাওক, এনেদৰে সজাই দিওঁ। একেৰাহে একেপিনে যদি একেবিলাক ফুলেই থাকে তেতিয়া মাজে মাজে কিবা এটা ভাল নালাগে, সেয়ে ভাবিলোঁ আজি মই মোৰ ফুলনিখন অকণমান চেঞ্জ কৰি দিওঁ। সন্মুখ ভাগটো যেতিয়া অকণমান চেঞ্জ কৰি দিওঁ দেখিবলৈ ভাল লাগিব নহয় জানো? এইটো টাব এইখিনিতে হওক, কেনেকুৱা লাগিছে ভালেই লাগিব, ফুল যেতিয়া ন এনেকৈ থলোঁ। এতিয়া চাওকচোন মই এই সন্মুখ ভাগটো এনেদৰে সজাই দিলোঁ। এয়া চাওকচোন, এয়া মই এনেদৰে নতুনকৈ সজাই দিলোঁ। এয়া চাওক, এয়া চাওকচোন মই
এয়া এনেদৰে সজাই দিছো সন্মুখ ভাগটো এতিয়া চাওক কেনেকুৱা লাগিছে বাৰু দেখিবলৈ এয়া আৰু চাওক এয়া কসমস ফুল ফুলি আছে আৰু মোৰ ইন্দ্ৰমালতি ফুলৰ পুলিবিলাক ইমান ডাঙৰ হৈছে অলপ সাফা কৰিব লাগিব এয়া চাওক মোৰ ফুলনিৰ নতুনকৈ আজি সজাই দিয়া ফুলখিনি আপোনালোকে বাৰু কেনেকুৱা পালে মইতো বহুত ভাল পাইছোঁ কিয়নো একেবিলাক ফুলেই যদি অলপ ইফাল সিফাল কৰি সজাই দিয়া যায় দেখিবলৈ বহুত ভাল লাগে নহয় জানো এতিয়া চাওক মোৰ সন্মুখ ভাগটোৰ লুক এনেকুৱা হৈছে এতিয়া আমি এনেদৰে উঠি আহি এনেদৰে ফুলখিনি যেতিয়া দেখা পাম দেখিবলৈ বহুত ভাল লাগিব বন্ধু বান্ধৱীসকল কাম কৰি কৰি একে ভাগৰ লাগি গ'ল লগতে চাওক ঘামি জামি মোৰ অৱস্থা নোহোৱা হৈ গৈছে তথাপিও ভাল লাগিছে মনটো কিয়নো চাওকচোন ইমান ধুনীয়াকৈ মই প্লাণ্টখিনি সজাই দিলোঁ আজি মোৰ মনটো বহুত ভাল লাগিছে বহুত লেতেৰা লেতেৰা লাগি আছিল সন্মুখ ভাগটো আপোনালোকে যদি আজি মোৰ এই ভিডিঅ'টি চাই ভাল পালে প্লিজ নতুন বন্ধু বান্ধৱীসকলক কৈছোঁ ছাবস্ক্ৰাইব কৰি দিবচোন ময়ো আপোনালোকক 24 ঘণ্টাৰ পিছতে ছাবস্ক্ৰাইব কৰি দিম যিসকল বন্ধু বান্ধৱীয়ে মোক ইতিমধ্যে ইমান মৰম আশীৰ্বাদ কৰি আগবঢ়াই লৈ আহিছে তেখেতসকলক মই আন্তৰিকতাৰে বহুত বহুত ধন্যবাদ জনালোঁ।